Hello everyone, মই প্রিয়ংকা আজি লৈ আহিছো বাটার কেকৰ এটা নতুন ৰেচিপি আখা কৰো আপোনালোক সকলোৱে এই ৰেচিপিটো চাই ভাল পায় আৰু যদি ৰেচিপিটো ভাল পায় তেতিয়া প্লিজ মোৰ চেনেলটি লাইক কমেন্ট আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰে যেন আৰু বাটার কেক বনাবৰ বাবে আমাক যিখিনি বস্তু লাগিব হেখিনি হল চেনি এক কাপ লৈছো মই ইয়াত ময়দা এক কাপ ভেনিলা এসেন্স ডিম তিনটা বেকিং পাউডার এসামুচ লম আৰু বাটাৰ আমুলৰ বাটাৰ লৈছো মই প্ৰথমে মই ডিম তিনটা আগে ফেটি লম আৰু ডিমখিনি মই ভালদৰে ইয়াত ফেটি লৈছো এতিয়া আৰু ডিমখিনি ভালদৰে ফেটি লোৱাৰ পিছত মই ইয়াত এতিয়া এক কাপ চেনি দি দিছো আৰু এতিয়া চেনিখিনি ভালদৰে মিক্স হৈ গ'ল আৰু ইয়াত মই এতিয়া এক কাপ বাটাৰ এড কৰিম বাটাৰখিনি এড কৰাৰ পিছত মই বাটাৰখিনি ভালদৰে মই ফেটি ল'ম এতিয়া আৰু এয়া ময়দা একাপ দি দিছোঁ মই ইয়াত এতিয়া এই গোটেই মিশ্ৰণখিনি মই ভালদৰে যিমান পাৰোঁ ভালদৰে ফেটি ল'ম এটা কথা সদায় লক্ষ্য ৰাখিব কেক বনাওঁতে আমি বেটাৰটো যিমানেই ফেটিম সিমানেই কেকটো খাবলৈ ভাল আৰু কোমল হ'ব এচামুচ বেকিং পাউডাৰ এড কৰিছোঁ মই এতিয়া আৰু ইয়াত মই এতিয়া ভেনিলা এচেন্স এচামুচ দিছোঁ যিটো আপোনাৰ কেকটোলৈ খুব ধুনীয়া এটা ফ্লেভাৰ আনে আৰু ডিমৰ পৰা যিটো কেঁচা গোন্ধ ওলায় সেইটোৱে একেবাৰে নাইকিয়া কৰি তোলে আৰু যিমান পাৰোঁ এতিয়া মই খুব ধুনীয়াকৈ ভালদৰে মই গোটেই মিশ্ৰণখিনি ফেটি ল'ম আৰু এয়া চাওকচোন কি ধুনীয়াকৈ মোৰ কেকৰ বেটাৰটো ৰেডি হৈ গ'ল যিহেতু মই কুকাৰত বনাম সেই কুকাৰৰ গাস্কেট আৰু হুইচেলটো মই খুলি ৰাখিছোঁ আৰু যিমানখিনি মিশ্ৰণ আছিলে এই গোটেই মিশ্ৰণখিনি মই এই বাতিটোত ভৰাই পিনে এতিয়া মই কুকাৰটোত আধা ঘণ্টাৰ কাৰণে ঢাকনিখন লগাই বন্ধ কৰি ৰাখিম আৰু আধা ঘণ্টাৰ পিছত আমাৰ কেক ৰেডি হৈ যাব আৰু আধা ঘণ্টাৰ পিছত এয়া মোৰ কেক ৰেডি খাবলৈ বিৰাটেই টেষ্টি হৈছিলে দেখিবলৈও চাওকচোন ইমান ধুনীয়া লাগিছে
আৰু মোৰ কেকটো একেবাৰে ৰেডি হৈ গ'ল। কেকটো খাবলৈ ইমানেই টেষ্টি হৈছে আৰু স্পঞ্জি হৈছে, মই কি ক'ম আপোনালোকক। আৰু এয়া চাওক ইমান কোমল হৈছে কেকটো। আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটি লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।